সরকারি সুলভ মূল্যৰ আটা কোনে খাইছে মাহিলি হাজার হাজার মেট্রিক টন আটা কাক বিলাইছে সরকার আটাটো দিলে নহব ইটো কৰে আৰু আটাটো ৰাইজে সুলভ মূল্যৰ আটা পোৱা নাই তেন্তে কাৰ পেটলৈ গৈছে পিডিএছৰ আটা সত্য সমাপ্ত বিধানসভা অধিবেশনত খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ৰঞ্জিত দাসে দিয়া তথ্যমতে ৰাজ্যত মাহিলি 5516 মেট্রিক টন আটা যোগান ধৰা হয় সুলভ মূল্যৰ দোকান प्रति माहे आटा जुगानर नामत सरकारों राजकोषर पर खरच होय 55 कोटी टका किन्तु मंत्री रंजित दासे ए तथ्य दाखिल কৰাৰ পিছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হিতাধিকাৰীসকলে কৰবাত যদি এবছৰে আটা যোগান ধৰা নাই কৰবাত 10 বছৰ ধৰি পোৱা নাই আটা কৰবাত যদি আটা পাইছে তেন্তে কিমান পাইছে কোনো ৰাইজৰ এজন মানুহৰে নুকুলাই আসলতে 300 গ্রাম আটা এক মাহত তাকো বাক্সাত প্রতিখন রেশন কার্ডৰ বিপৰীতে মাত্ৰ 300 গ্রাম আটা পাইছে ৰাইজে বিটিআৰৰ 4খন জিলাৰ বাবে ৰাজ্য চৰকাৰে আবণ্টন দিয়ে 441 মেট্ৰিক টন ঘেঁহু কিন্তু সমবায় সমিতিসমূহে ৰেশন কাৰ্ডৰ গৰাকীক নিদিয়া আটা সমবায় সমিতিৰ এজেণ্টে গ্ৰাহকক প্ৰতিখন কাৰ্ডৰ বিপৰীতে যোগান ধৰিছে মাত্ৰ 300 গ্রাম আটা সমবায়ৰ এজেণ্ট গৰাকীয়ে 300 গ্রাম আটাৰ বিনিময়ত গ্ৰাহকৰ পৰা সংগ্ৰহ কৰিছে 5 আটাখিনি এজেন্ট বিলাকে দিয়ে ঠিকে নেদিয়া বলি আমি কব নোৱাৰে কিন্তু কথাটো হল 5 টকাৰ বিনিময়ত মাত্ৰ 300 গ্রাম আটা এখন কাৰ্ডৰ বিপৰীতে আৰু কাৰ্ডখনত হয়তো কিছুমান কাৰ্ডত এনেকুৱা 10 12 জন পৰিয়াল থকা মানুহ আছে বা 6 7 জন থকা আছে এজন মানুহৰে নুকুলাই আসলতে 300 গ্রাম আটা এক মাহত তাকো ইমান যে ঘেহু যোগান ধৰা বুলি কৈছে এই বিলাক ক'ত গৈছে আসলতে চৰকাৰে উচিত তদন্ত কৰিব লাগে বাক্সাত যদি দিছে 300 গ্রাম তেন্তে নলবাৰীত 21 জন লোকক দিছে আধা কেজি আটা এটা অকল আটা আছে 2-3 বাৰ মৰে একবাৰ আহে 2-3 বাৰ মৰে হয় নিমখ হয় নিমখ আনা পৰিমাণ এনা যদি আমি ঠিকমতে দেও আধা কিলোকে আতে পাৰ হেৰি আধা কিলোৰো কমে হয় ইপিনে কৰিমগঞ্জ জিলাত অভিযোগ মতে যোৱা 10 বছৰে আটা পোৱা নাছিল ৰাইজে 10 বছৰৰ মূৰত যোৱা মাহত আটা দিয়া হৈছিল সুলভ মূল্যৰ দোকান ইয়াৰ আগে পিছে কেতিয়াও সমবায় দোকানৰ পৰা আটা যোগান ধৰা হোৱা নাই দীৰ্ঘ বছৰ ধৰি সমবায় দোকানত আটা যোগান বন্ধ হৈ আছে কেৱল আগষ্ট মাহত আটা আবণ্টন কৰা হৈছিল বুলি জনাই ৰেশন ডিলাৰে গ্ৰাহকৰ একে কথা কিন্তু গ্ৰাহকে প্ৰতি মাহে আটা বিচাৰে সমবায় দোকানৰ পৰা এখন বৰ্তমানে আমরা পাইছি না আমরা তো আটাৰ প্ৰয়োজন আছে এর আগে তো আমরা আটা পাইছি না চাউল পাইছি না পোৱা নাই একবাৰ এবাৰে পাইছো আৰু পুরা ডিমান্ড বছর থাকে ডিমান্ড বছর হয়ে যায় এবারে পাইছো এই মাস পাইছো এই মাস লাগে দুয়া মাস পাইছো নগাঁও জিলাৰ পাথৰি সমবায় সমিতিৰ অন্তৰ্গত বিভিন্ন সুলভ মূল্যৰ দোকানতো আটা নিয়মিতভাৱে নাপায় ৰাইজে কোনোবা মাহত আটা পালে কেবা মাহো আটা নাপায় নিমখ কেতিয়াও লাভ কৰাই ৰাজ্যৰ প্ৰশ্ন বহুত অন্তৰ্ধান হয় কেন্দ্ৰৰ পৰা আবণ্টিত হোৱা আটা আমি দুয়া মাহতো পোৱা নাই তাৰ আগতে পাইছিলো তো মাজে মাজে আটাও নাপাও কেতিয়াবা গেপ যায় কিন্তু নিমখটো আমি পোৱা নাই আজিলৈকে এটা জেগাৰ পৰা যদি না আহে বস্তুটো তেখেতে ঘৰৰ পৰা দিব নোৱাৰিব নহয় ইপিনে ধেমাজি দেখা গৈছে অন্য এখন ছবি ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ জৰিয়তে যোগান ধৰা আটা ৰাইজে নিব নিবিচাৰে ফলত সমবায় এজেন্টৰ দোকানতে পৰি ৰয় ৰঙা আটা ৰাইজৰ অভিযোগ বজাৰত উপলব্ধ আটাইতকৈ অধিক নিম্নমানৰ সুলভ মূল্যৰ আটা পিছে খাদ্য আৰু অসামৰিক যোগান বিভাগৰ ৰোষত পৰাৰ ভয়ত মুখ খুলিব নোখোজে সমবায় এজেন্ট কি কাৰণত আচলতে গ্ৰাহকে আটা কিয় কৰিব নোখোজে তাৰ এটা নমুনা যে আপুনি যদি ভালকৈ চাই যে এইসমূহ এইটো বেগত ইতিমধ্যে আটা গ্ৰাহকক দিবৰ বাবে লৈ অহা হৈছে ইয়াত বিভিন্ন আসলতে যিধৰণে এটা ৰিফাইন আটাৰ যিধৰণৰ এটা আসলতে পৰিৱেশ সেই ৰিফাইন আটাত থকা পৰিৱেশটো ইয়াত নাই কাৰণ ইয়াত সম্পূৰ্ণ এটা ৰঙচুৱা বৰণ লৈছে আটাই আৰু খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ৰঞ্জিত দাসে পবিত্ৰ বিধানসভাত দিয়া তথ্যৰ সৈতে আকাশ পাতাল পাৰ্থক্য বাস্তৱ বছৰি প্ৰায় 660 কোটি টকাৰ আটাৰ আসলতে কিমান পাইছে ৰাইজে মন্ত্ৰী ৰঞ্জিত দাসে খবৰ ৰাখিছেনে সুলভ মূল্যৰ আটা গ্ৰাহকে পাইছে নে নাই আবণ্টিত আটা ৰাইজৰ ঘৰলৈ যোৱাৰ পৰিৱৰ্তে মাজতে কৰবাত হৰলুকি হৈছে গ্ৰাহকৰ অভিযোগবোৰৰ কি উত্তৰ আছে যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ হাতত ক'ত কেনেকৈ হৈছে আটা কেলেংকাৰী তাৰ কিবা তদন্ত কৰা হ'বনে ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই কৰিমগঞ্জৰ পৰা গৌৰীশ নদী মুছলপুৰৰ পৰা মনোহৰ ৰাজমুখী আৰু বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি নিউজ 18 অসম এইটো কৰিলে নিশ্চিত ওপৰত আমাৰ প্ৰডাক্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড Google Play Store to Pabo, a News18 app.